পদূলিৰ মুখত হেঁপাহৰ ভোগালী বিহু। ভোগালী বিহু উৰুকালৈৰ মাজত মাত্ৰ আৰু এটা দিন বাকী। চৌদিশে এতিয়া ব্যস্ততা বাঢ়িছে প্ৰতিজন অসমীয়াৰ। মই এতিয়া উপস্থিত আছোঁ মাৰ্ঘেৰিটাৰ মাকুমকিলাৰ 1 নং ভিতৰপাৰ গাঁৱত। এই সকলো লোকে এনেদৰে ভোগালী উৰুকাৰ নিশা লগে ভাগে এসাঁজ খাবৰ বাবে খুব সুন্দৰভাৱে যিহেতু ভেলাঘৰ প্ৰস্তুত কৰি উলিয়াইছে, লগতে মাঘ বিহুৰ দিনা পুৱাই মেজি জ্বলাবৰ বাবে প্ৰায় 25 ফুট উচ্চতাৰ এটা মেজি প্ৰস্তুত কৰি উলিয়াইছে। আৰু ইতিমধ্যে দেখা গৈছে এক আটকধুনীয়াকৈ সজাই তোলা ভেলাঘৰৰ লগতে মেজি সন্মুখত এওঁলোকে যিহেতু এনেদৰে বিহু জুৰিছে, গাঁৱৰ জীয়ৰী বোৱাৰী সকলো ওলাই আহিছে। আৰু লগতে দেখা গৈছে আইতাসকলো ওলাই আহিছে এনেদৰে এপাক বিহু নাচিছে, যিহেতু অসমীয়াৰ বিয়াৰ আমঠু। বিহু বুলি ক'লে সকলোৰে গা মন নাচি উঠে। আৰু দেখা গৈছে মাকুমকিলাৰ 1 নং ভিতৰপাৰ গাঁৱৰ এইসকল যিহেতু জীয়ৰী বোৱাৰী লগতে আইতাসকল ওলাই আহিছে, এপাক বিহু নাচিছে, বিহু জুৰিছে। হাতীৰে পৰা কেৰুৱা আনি থৈছে, ডিব্ৰুগড়ে পৰা নেকলেছ গৰাই থৈছে, তোমাৰ আজি দিনা ঐ অনু মোলৈ নুখব দিবা, মোলৈ নুখব দিবা, থৈ আহিমগৈ এই ঠাইৰ, থৈ আহিমগৈ এই ঠাইৰ পৰা। খুব সুন্দৰভাৱে তেওঁলোকে যিহেতু মাঘৰ বিহু উৰুকাৰ নিশাত লগে ভাগে এসাঁজ হাঁহে মাহে খাবৰ বাবে যো জা চলাইছে, ইতিমধ্যে ভেলাঘৰ প্ৰস্তুত কৰি উলিয়াইছে। আমাৰ লগত আছে এই গাঁৱৰ এজন বয়োজ্যেষ্ঠ ব্যক্তি, আমি তেওঁৰ কাষলৈ যাবলৈ চেষ্টা কৰিছোঁ। কি ক'ব যে আপোনাক খুব সুন্দৰ আয়োজন কৰিছে এবাৰ মাঘৰ বিহু উপলক্ষে? হয়, আমি আজি 10 দিনৰ পৰাই ভিতৰ 1 নং ভিতৰ পৰাই গাঁৱত আজি 25 ফুট ওখৰ দৈৰ্ঘ্যৰ এটি মেজি আমি তৈয়াৰ কৰিছোঁ। গোটেই ডেকা বুঢ়া আই মাতৃসকল সকলোৱে লগ লাগি আমি 25 ফুট ওখ দৈৰ্ঘ্যৰ এটা মেজি তৈয়াৰ কৰিছোঁ আৰু আমাৰ কৰিবলৈ বহু বাকী আছে। আৰু আটাইয়ে লগ লাগি আমি মেজি ভোজ খাম। মেজি ভোজৰ দিনা আমি প্ৰায় হাঁহ মাংস থাকিব, কুকুৰা মাংস থাকিব, লোকেল হাঁহ, কুকুৰা, গাহৰি মাংস আৰু মাছ থাকিব। আমি সকলোৱে মিলি ইয়াত ইয়াতে খাম আমি ভোজ খাম। খুব আনন্দৰ এক মুহূৰ্ত, কিয়নো ক'ব লাগিব গাঁওখনৰ সকলো ৰাইজ যিহেতু একত্ৰিত হৈ এনেদৰে যিটো বিহু জৰিয়তে সকলো দৃশ্য দেখুওৱা হৈছে নিজৰ নিউজ 18ৰ পৰ্দাত। এনেদৰে জীয়ৰী বোৱাৰী লগতে আইতাসকলে বিহু জৰিছে। মই কৰে ঠায়ৰ হলো, আজি ভেলাঘৰত হলো, চিনা জানা এৰিব নোৱাৰা হলো। এনেদৰে দেখা গৈছে যিহেতু বিহুৰ ঢোলৰ শব্দ শুনি ৰ'ব নোৱাৰি এনেদৰে আইতা ওলাই আহিছে মেজিৰ সন্মুখত, যিহেতু অসমীয়াৰ হিয়াৰ আমঠু এই ভোগালী বিহুৰ প্ৰাকখনত এনেদৰে বিহু জুৰিছে, বিহু নাচিছে। খুব সুন্দৰ এক দৃশ্য। আমি এতিয়া যাব বিচাৰিছোঁ এগৰাকী বিহু নাচি থকা এই আইতাগৰাকী কাষলৈ। কি ক'ব, কি কি আয়োজন কৰিছে এবাৰ বিহু পিঠা বনাই? কি আয়োজন? তিল পিঠা, তেল পিঠা, ঘিলা পিঠা আৰু নাৰিকলৰ লাড়ু, তিলৰ লাড়ু আৰু ভাপৰ পিঠা, চিৰা, হুৰুম, সান্দহ, সকলোখিনি কোমল চাউল সকলোখিনি কৰা হৈছে। আমি বিহু আহিলে ৰ'বই নোৱাৰোঁ, বহুত ভাল পাওঁ বিহু। ঐ বিহুতে ধেমালি ঐ কৰো, গাৰে কাপোৰ কানি চিঅলা চিঅলি ঐ, ঐ বিহুতি কেনে কৈ এৰো, জীৱন সাৰথি ঐ বান্ধৱী, এমুঠি ঐ বান্ধৱী, এমুঠি ঐ মুঠি নোক চেষ্টা কৈ। এনেদৰে দেখা গৈছে যিহেতু মাৰ্ঘেৰিটাৰ মাকুমকিলাৰ ভিতৰপাৰ গাঁৱৰ এইসকল লোক, তেওঁলোকে যিহেতু এইবাৰ মাঘৰ বিহু সকলোৱে মিলি লগে ভাগে এসাঁজ খাব, খুব আনন্দ উল্লাসৰ মাজত তেওঁলোকক দেখা গৈছে। প্ৰায় 10 দিন জুৰি তেওঁলোকে এনেদৰে ভেলাঘৰ নিৰ্মাণ কৰিছে, প্ৰায় 25 ফুট উচ্চতাৰ এটি মেজি প্ৰস্তুত কৰি উলিয়াইছে। যিহেতু উৰুকাৰ নিশা তেওঁলোকে সকলোৱে মিলি
মিলি লগে ভাগে ভোজ ভাত খাব। আর তারপর দেখা গেছে যেহেতু মাঘ বিহু, মাঘ বিহুর পুয়ায় তো সংক্রান্তির দিন মেজি জুই জ্বলাব, সেবা সৎকার করব। আর খুব সুন্দরভাবে এনেদরে দেখা গেছে আয়োজন প্রস্তুতি ইতিমধ্যে তুঙ্গল করে তুলিছে। আর নিউজ এইটিনের পরে দেখা গেছে এই খুব সুন্দর বিহুর আয়োজন মাঘ বিহুর উপলক্ষে লগে ভাগে মিলি সকলে এখন খাবার যো জা চলাইছে মাগিটা ভাপুকিলার ভিতর পাওয়ার এই গাঁ গাঁর লোকের।